হাই দিছ ইজ জয়ন্ত অসম সকলো ভালে আছেনে আপোনালোকক মোৰ সতীৰ্থ এজনে জুবিন দাক বহুত ভাল পায় জুবিন দাৰ এটা গান ঘৰমুৱা পথত যিটো গান তেওঁ মনৰ উল্লাসত গায় সজীৱেৰে সুখ লাগিলেও দুখ লাগিলেও তেওঁ গায় গাবলৈ প্ৰয়াস কৰিছে সৃষ্টিৰ এই প্ৰয়াস তেওঁ বাট বুলিছে তেওঁ অকণমান গানটো আপোনালোকৰ মাজত গুণগুণাব আৰু সেই গুণগুণনিটো আপোনালোকে এবাৰ শুনিবলৈ চেষ্টা কৰক মায়াবিনী ৰাতিৰ বুকুত দেখা পালো তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ কোন তুমি যে মোৰ শুকান মনত নিয়ৰৰে চেঁচা টোপাল নামি অহা ৰ'দৰে নৈ মোৰ দেহৰ প্ৰতি পুৱা ধুমুহাৰ সতে মোৰ বহু যুগৰে আপোন নিজানৰ সতে মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব আজি তোমাৰ বুকুত লা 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 খুব সুন্দৰ ভাইটি এক্সিলেণ্ট গাইছে ভাইটি এক্সিলেণ্ট গাইছে চেষ্টা কৰিছে এয়া প্ৰয়াস আৰু প্ৰয়াসৰ নৱৰম খোজত সৃষ্টিৰ কঠীয়াতলিত তেওঁ যি বীজ সিঁচিছে গানৰ ভঁৰালত তেওঁ যি চহকী কৰিবলৈ তেওঁ মনৰ যি উদ্যম পন্থা হাতত লৈছে সেয়া মই আজি জয়ন্ত দত্তই শলাগিছোঁ আকৌ এনেকুৱা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম এনেকুৱা সুন্দৰ কণ্ঠ গাঁৱৰ ডেকা যুৱকক মই উলিয়াই অনাৰ যি বিশাল প্ৰতিভা তেওঁলোকৰ গুণৰ মাজত আজি সন্নিহিত হৈ আছে সেয়া সঁচাকৈ ক'ব লাগিব যে এক অফুৰন্ত ঐশ্বৰিক শক্তি যিমান দূৰ পাৰোঁ বাট বুলিম এই জীৱনত হতজনৰ জীৱনৰ যি হেন্দুলীয়া বাট এই হেন্দুলনি বাটৰ যি সুখ দুখ তেওঁলোকৰ এই সুখ দুখৰ স্বপ্ন বুটলি ল'বলৈ মই আপোনালোকৰ মাজলৈ আহি থাকিম প্লিজ আপোনালোকে মোক লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিব মোৰ চেনেলটোৰ নাম হৈছে দি আছাম জেৰি আপোনালোকে ইউটিউবত গৈ প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈকে সকলো ৰাইজক মই শুভৰাত্ৰি জনাই মোৰ এই ভিডিঅ'টো সামৰণি মাৰিছোঁ ধন্যবাদ সকলোকে